ভোগৰ উৎসৱ ভোগালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন। এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শুনিবলৈ পোৱা গৈছে ঢেঁকীৰ ৰজনজনা শব্দ। আৰু উপস্থিত আছো এই মুহূৰ্তত নলবাৰী জিলাৰ জাপজাপকুছিত। আৰু জাপজাপকুছিটো দেখিবলৈ পোৱা গৈছে যে এতিয়া ঢেঁকীশালৰ পৰা পাকঘৰলৈ কেৱল ব্যস্ত হৈ পৰিছে, তি পিঠা লাড়ুকে ধৰি বিভিন্ন ভোগালীত ব্যৱহৃত সামগ্ৰী বনোৱাত। আৰু উপস্থিত যিহেতু জাপজাপকুছিত, জাপজাপকুছিত প্ৰথমে পৰিৱেশটো দেখুৱাবলৈ আহ্বান জনাইছো। সহযোগে দেখুৱাইছে চাওক, কেইবাগৰাকীও মহিলাই এনেদৰে এতিয়া যি ভোগৰ উৎসৱ ভোগালীৰ বাবে পিঠা লাড়ু সান্দহকে ধৰি বিভিন্ন ধৰণৰ ভোগালীত ব্যৱহৃত সামগ্ৰী প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে। সহযোগে সামগ্ৰীৰ পৰিৱেশটো দেখুৱাইছে। আৰু এই যি আচলতে সামগ্ৰীসমূহ, এই সামগ্ৰীসমূহে যি ইয়াত প্ৰস্তুত হোৱা সামগ্ৰীসমূহ ৰাজ্যৰ বিভিন্ন বজাৰত চাহিদা লাভ। আৰু উল্লেখ কৰিব বিচাৰিছোঁ যিহেতু মাজত মাত্ৰ দুটামান দিন বাকী আছে ভোগালী বিহুলৈ, আৰু ভোগালী বিহুৰ বাবে এতিয়া ৰাজ্যৰ প্ৰতিটো প্ৰান্তত এনেধৰণৰ দৃশ্যসমূহ সুলভ হোৱা পৰিলক্ষিত হৈছে। আৰু মই যদিহে সম্ভৱ হয় পাকঘৰৰ পৰিৱেশটো দেখুৱাবলৈ আহ্বান জনাইছোঁ। এতিয়া পাকঘৰত দেখুৱাব বিচাৰিছোঁ যিহেতু কেইবাগৰাকীও মহিলাই এনেদৰে এতিয়া লাড়ু পিঠা বনোৱাত ব্যস্ত হৈ পৰিছে। কথা পাতিবলৈ চেষ্টা কৰিম, তাৰ পূৰ্বে সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাইছোঁ। উল্লেখ কৰিব বিচাৰিছো যে যি ভোগালী বিহু, আচলতে ভোগালী বিহু বুলি ক'লে যিহেতু পিঠা লাড়ু আৰু এইসমূহ সামগ্ৰীক আচলতে বিশেষকৈ প্ৰাধান্য দিয়া হয়। আৰু এইসমূহ সামগ্ৰীয়ে যিহেতু প্ৰতিঘৰ গৃহস্থৰ ঘৰত দেখিবলৈ পোৱা যায়। আৰু কিন্তু এনেধৰণৰ সুলভ দৃশ্যসমূহ এতিয়া দেখিবলৈ পোৱা যায় গাঁওসমূহ, গাঁও অঞ্চলসমূহত। আৰু গাঁও অঞ্চলসমূহত এতিয়া এনেদৰে বনোৱা পিঠা লাড়ুসমূহে এতিয়া চহৰ অঞ্চলকে ধৰি বিভিন্ন প্ৰান্তত আচলতে চাহিদা পোৱা দেখিবলৈ পোৱা যায়। মই কথা পাতিম, তাৰ পূৰ্বে সামগ্ৰিকভাৱে দেখুৱাব বিচাৰিছোঁ। চাওক, কেইবাগৰাকীও মহিলা এনেদৰে এতিয়া লাড়ু পিঠা বনোৱাত ব্যস্ত হৈ পৰিছে। মই বাইদেউ এগৰাকী আছে, মই তেখেতৰ পৰা জানিবলৈ বিচাৰিম। বাইদেউ, আপোনাৰ ওচৰলৈ অকণমান আহিছো, কেতিয়াৰ পৰা আপোনালোকে লাড়ু পিঠা বনোৱাত ব্যস্ত হৈছে? আমি 12 মাহে কৰোঁ এইটো কাম, এতিয়া অলপমান বেছি হৈছে। অলৰেডি আমি বনাই বাহিৰত পঠাইছো, এতিয়া বৰ্তমান আৰু বেছি নাই, আৰু অলপ আছে বনাবলৈ। আমি লাড়ু পিঠা, চিৰা, সান্দহগুড়ি আৰু অন্যান্য তেল পিঠা, চন্দ্ৰপুৰি, এইবিলাক চুঙা পিঠা। কেইগৰাকীমান মহিলাই ইয়াত কাম কৰে? এনেই 12 গৰাকী মহিলাই কাম কৰে। আৰু সময় হেৰি কৰি যদি অৰ্ডাৰ বিলাক বেছিকৈ আহে তেতিয়া আৰু কেইজনীমান সোমাওঁ। এতিয়া বৰ্তমান 12 গৰাকী আছে। আপোনালোকৰ যি প্ৰডাক্ট, নাম কি হয় ইয়াত? টিএম ফুড প্ৰডাকশ্যন। কলৈ কলৈ যায় সামগ্ৰী? এইটো নলবাৰী জিলাৰ বাকী চব হেৰিতে চাইতে গৈ আৰু গুৱাহাটীতো দিওঁ, ভূটানো যাই পাইছে, আৰু আৰু অন্যান্য বৰপেটাতো দিয়া হৈছে, বিভিন্ন প্ৰান্তলৈ যায়। মই কথাখিনি পাতিম, স্বত্বাধিকাৰীগৰাকীও আছে, তেওঁৰ লগতো আমি কথা পাতিম। তাৰ পূৰ্বে আমি দেখুৱাব বিচাৰিছোঁ যিহেতু ইয়াত উৎপাদিত হোৱা যি আচলতে পিঠা লাড়ুকে ধৰি বিভিন্ন সামগ্ৰী ৰাজ্যৰ লগতে বহিৰাষ্ট্ৰলৈও গৈছে, আৰু বহিৰাষ্ট্ৰৰ লোকেও এই পিঠাসমূহৰ সোৱাদ লৈছে। মই পোনে পোনে আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ, যি ইয়াত আপোনালোকৰ যি পিঠা লাড়ুকে ধৰি বিভিন্ন সামগ্ৰী প্ৰস্তুত কৰা হয়, ক'ৰ পৰা কলৈকে যায় আৰু কি ক'ব? আমাৰ এই প্ৰডাক্টটো সাধাৰণতে নলবাৰীতে বেছি যায়, আৰু ইয়াৰ লগত গুৱাহাটীত অৰ্ডাৰ অনুযায়ী গুৱাহাটীত যোগান ধৰা হয়। এতিয়া মানে চাৰিওফালৰ পৰাই অৰ্ডাৰ আহে, এইটো বিয়া সভা মিটিং এইবিলাকত অৰ্ডাৰটো যায় আমাৰ। এতিয়া বাকী চাহিদা কেনেকুৱা? হেৰি চাহিদাটো ভালেই পাইছোঁ আমি, মাৰ্কেট ধুনীয়া মাৰ্কেট ইয়াত, সেইমতে আমি মালটো যোগান ধৰিব পৰা নাই। এতিয়া আমি ব্যৱস্থা কৰি আছোঁ গোটেইখিনি যাতে আগৰ পিছে এনেকৈ গোটেইখিনি দিব পাৰোঁ, সেইটো কাৰণে অলপ যা যোগাৰ কৰি আছোঁ আৰু। যিসমূহ কেঁচা সামগ্ৰী আছে আপোনালোকৰ বনোৱাৰ পূৰ্বে, কেঁচা সামগ্ৰীসমূহ ক'ৰ ক'ৰ পৰা আনে? কেঁচা সামগ্ৰীখিনি আমি থলুৱা গাঁৱৰ পৰাই কালেক্ট কৰোঁ, বৰা চাউল, তিল, নাৰিকল, এইবিলাক গাঁৱৰ ওচৰৰ গাঁওবিলাকৰ পৰা আমি মানে এইটো কঢ়িয়াই আনো, এনেকৈ চলাই আছোঁ আৰু। ভূটানলৈকে গৈছে নেকি? অঁ গৈছে, গৈছে ভূটান, গৈছে বাহিৰত, কানাডা, বহুত বাহিৰা দেশলৈও গৈছে মোৰ ইয়াৰ পৰা মাল। কেতিয়াৰ পৰা আপুনি ইয়াত প্ৰস্তুত কৰি আছে আপোনাৰ? মোৰ 2019ৰ পৰা মই ষ্টাৰ্ট কৰিছোঁ। এইবিলাক কেনে টাৰ্গেট কৰিছে? এইবিলাক টাৰ্গেটটো ভালেই টাৰ্গেট, এতিয়া টাৰ্গেট অনুপাতে মই মাল উঠাবই পৰা নাই, যিমানৰ টাৰ্গেট হৈ আছে তথাপিতো কিমান 40,000 টাৰ্গেট কৰিছোঁ মই। কিমান গৰাকী মহিলাই কাম কৰি আছে এতিয়া? 12 জন মানে আছে। নিশ্চিতভাৱে যদি সম্ভৱ হয় সহযোগে দেখুৱাব। এতিয়া পাকঘৰত দেখিবলৈ পোৱা গৈছে এনেদৰে মহিলাসকল ব্যস্ত হৈ পৰিছে। আৰু যিহেতু মই পূৰ্বে উল্লেখ কৰিছো যে ভোগৰ বিহু ভোগালী সমাগত, আৰু ভোগালীৰ বাবে এতিয়া এনেদৰে প্ৰতিগৰাকী মহিলাৰ আচলতে গাত তত নাইকিয়া এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আৰু প্ৰতিগৰাকী মহিলাই এনেদৰে এতিয়া পিঠা লাড়ুকে ধৰি যি বিভিন্ন সামগ্ৰী আচলতে এইসমূহ সামগ্ৰী প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে। আৰু উল্লেখ কৰিছো যে ইয়াত যি প্ৰস্তুত হোৱা সামগ্ৰী ইতিমধ্যে স্বত্বাধিকাৰীগৰাকীয়ে জনোৱা অনুসৰি ইয়াত যি সামগ্ৰী আচলতে ৰাজ্য বা দেশৰ লগতে
লগতে বহিরাষ্ট্ৰৰো লোকে ইয়ার পিঠা পনার যে সোয়াদ লৈছে আর এইবিলো আশা করেছে যে রাজ্যের লগতে বিভিন্ন প্রান্তরত আসলে ইয়ার যে উৎপাদিত সামগ্রী সমূহ বজার দখল করবে।